লোকে স্বাগতম জানাইছো মোৰ এটি নতুন ভিডিঅ'লৈ। আৰু আজি হৈছে দেওবাৰ। এতিয়া যাওঁ এইবিলাক বজাৰ মোনা চোনা লৈ লৈছোঁ। আজি যাওঁ দেওবাৰ বজাৰলৈ, যিহেতু সোণটো আৰু বাবাক কৈছোঁ আজি নালাগে, আজি ময়ে যাওঁ সপ্তাহটোৰ কাৰণে বজাৰ লৈ আহোঁ কিবা কিবি। আৰু সেইবিলাক দেখিছেনে, আমাৰ ঘৰৰ আগফালে থকা গছ গছনিবিলাক কাটি দিয়া হ'ল, মুকলি কৰি দিয়া হ'ল, আৰু ঘৰত অলপ কাম চলি আছে। আৰু যিহেতু মথাউৰি কিনাৰ হয়, বৰষুণ দিয়াৰ কাৰণে সেইখিনি অৱস্থা বেয়া হৈ গ'ল আমাৰ ৰাস্তাৰ। আজিও বতৰটো বেয়াই বাৰু, চাই থাকক আৰু ভিডিঅ'টো, দেখাম আপোনালোকক আমাৰ দেওবাৰ বজাৰখন। বতৰত সেয়া আমাৰ ৰাস্তা, এইখন এতিয়া গেলা ৰাস্তা পাৰ হৈ যাব লাগিব। এনেইতো ভালেই থাকে, বৰষুণ দিয়াৰ লগে লগে মথাউৰি বৰবাদ। বাচি বাচি চাই লওঁ, গৈ লওঁ। সেইটোৱে, ডাঙৰ গাড়ীবোৰ সোমাই এতিয়া বৰবাদ ৰাস্তা আমাৰ। লাডেন আহি পালোহি, এতিয়া প্ৰথমতে বজাৰবোৰ চাই লওঁ। দুইফালে বেপাৰীয়ে বেপাৰী, আগতে বজাৰখন চাই লওঁ, তাৰপৰাহে ল'ম আৰু। বজাৰৰ পৰা আহি পালোহি, এতিয়া বজাৰৰ বেগ দাঙিব পৰা নাই। এইফালে বজাৰৰ বেগ, এইগাল মনক মাতি পঠিয়াইছোঁ, স্কুটিখন লৈ আহক, সি লৈ যাব এতিয়া। তাৰপিছতে আকৌ লগ পাই আছোঁ, এয়া আমাৰ নামঘৰ। ঘৰ আহি পালোহি, এতিয়া পুৰা কাপোৰ কানি খুলি ফ্ৰেছ হৈ ল'লোঁ। এতিয়া ঘৰুৱা ড্ৰেছত আহিলোঁ, আৰু এতিয়া কি কি বজাৰ কৰিলোঁ সেইবোৰ চিজিল কৰি লওঁ। তাৰপৰা দুপৰীয়া খানাত লাগিবই লাগিব আৰু, চাই থাকিব ভিডিঅ'টো একেলগে। বজাৰ পৰা লৈছোঁ এয়া গাহৰিৰ মাংস, কিমান ধুনীয়া দিছে নাই পিচবিলাক, কিমান ধুনীয়াকৈ পিচ কৰি থোৱা আছে, সেইখিনি চাফা তাফা কৰি ল'ম। আৰু বাকী বস্তুবিলাক এতিয়া চিজিল কৰি ল'ম। এইখিনি মোনাৰ বস্তু, বেঙেনা, আলু, পিঁয়াজ, বিন, কিবাকিবি ধেৰ আছে, এইবোৰ চব চিজিল কৰি ল'ম। বস্তু চিজিল কৰি থ'লোঁ, সেইফালে বিলাহীখিনি ধুই থৈছোঁ, তেনেকৈ ধুই থৈছোঁ এটা কাৰণে, সেইখিনি এতিয়া কেৰি বেগত ভৰাই মই ফ্ৰিজত থৈ দিম। এইফালে বেঙেনা, স্কোৱাচ, কঁঠালৰ মুচি, ফ্ৰেছ বিনখিনি এনেকৈ ধুই ইয়াত ভৰাই থৈছোঁ। এইফালে আলু আৰু এইখিনি লৈ আহিছোঁ তিতাকেৰেলা, এইবিলাক চব কেৰি বেগত এনেকৈ ভৰাই ভৰাই গাঁঠি দি এতিয়া মই ফ্ৰিজত থৈ দিম। জলকীয়াও কিনি আনিছিলোঁ, আৰু এতিয়া জলকীয়াখিনি এনেদৰে জলকীয়াৰ পৰা ঠাৰিখিনি বেলেগ বেলেগ কৰি লৈছোঁ। এতিয়া এনেকৈ কৰি ল'লে জলকীয়াখিনি ধুই মেলি ধুনীয়াকৈ ফ্ৰিজত থৈ দিম, আৰু বহুত দিনলৈকে নেগেলাকে থাকে, মানে এসপ্তাহটো পূৰা ধুনীয়া আৰামছে যাবগৈ আৰু। আপোনালোকেও এনেকৈ ঠাৰিবোৰ এৰুৱাই এৰুৱাই থৈ দিবচোন। পলিথিনত বান্ধি থ'লেও হয় পিছে, মই পলিথিনত নাবান্ধো, এনেকৈ এইটো ফুটাৰ কৰাহীটোতে ধুম, পানীখিনি নিৰহাৰ পিছত ফ্ৰিজত থৈ দিম। মই এনেকৈ ফ্ৰিজত বস্তুবিলাক এনেকৈ চিজিল কৰি থৈ দিওঁ, ইয়াত জলকীয়া, বিলাহী, তাৰপিছত এইফালে পলিথিনত বস্তুবিলাক, আৰু এইটো ভেজিটেবল বক্সত এনেদৰে এইবিলাক বস্তু থৈ দিওঁ ধুনীয়াকৈ। দেওবাৰ বুলি ক'লেতো অকণমান স্পেচিয়েল হ'বই লাগে, আৰু যিহেতু আজি গাহৰি মাংস আনিছোঁ, সেইফালে গাহৰি বনাই আছোঁ, আৰু এইফালে অলপমান গাহৰি এনেদৰে পিঁয়াজ, তেল, আদা নহৰু, জলকীয়া দি নিমখ দি অকণমান মেৰিনেট কৰি লৈছোঁ। এইখিনি দিম পাতত, আৰু কেনেকৈ দিওঁ আপোনালোকে চাই থাকক। এইফালে এতিয়া আমাৰ পাতত দিয়া গাহৰি মাংস হৈ গৈছে, আৰু এইখিনি এতিয়া দেখিবলৈ এনেকুৱা হৈছে। ইয়াত পিছে অলপমান গাজ টেঙাও দি দিছিলোঁ, আপোনালোকে যদি থাকে দিব পাৰে, নহ'লে নেমু টেঙাও চেপি দিব পাৰে।
আৰু খাবলৈ খুবেই ধুনীয়া হৈছিলে। আশা কৰোঁ আজিৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে। থেংক ইউ, বাই বাই।